এটা অনুরোধ আৰু অকণমান সহায় বিচাৰি আজি টাইমতে এটা বাতৰি লৈ আহিছোঁ। বাকীটো পুনৰবাৰ কৈছোঁ, অকণমান সহায় আৰু এটা অনুৰোধ লৈ আজি এটা বাতৰি লৈ আহিছোঁ টাইমতে। গতিকে মই এই মুহূৰ্তত মই উপস্থিত আছোঁ আৰু এই প্ৰতিবেদন লৈ আহিছোঁ মৰিয়নীৰ নকছাৰী অঞ্চলৰ পৰা। বিশেষকৈ এটা কথা উল্লেখ কৰিব লাগিব, দুবছৰ পূৰ্বে এটা ভয়াৱহ ঘটনা সংঘটিত হৈছিল মৰিয়নীৰ নকছাৰী অঞ্চলত আৰু এই নকছাৰী অঞ্চলৰ এটা সুঠাম যুৱক পংগুত হৈ পৰিছিল। আৰু এই মুহূৰ্তত মই সেই যুৱকজনৰ বাসগৃহত উপস্থিত আছোঁ। পুনৰবাৰ কৈছোঁ, এটা দুবছৰ পূৰ্বে, প্ৰায় দুবছৰ পূৰ্বে এটা ভয়াৱহ দুৰ্ঘটনা সংঘটিত হৈছিল আৰু এই দুৰ্ঘটনাটোত এজন সুঠাম যুৱক দুৰ্ভাগ্যবশতঃ তেওঁ পংগুত হৈ পৰিছিল। আৰু সেই যুৱকজন হৈছে মৰিয়নী নকছাৰীৰ ঋতুদাস কলিতা। আৰু ঋতুদাস কলিতাৰ বাসগৃহত এই মুহূৰ্তত মই উপস্থিত আছোঁ। বিশেষকৈ মোৰ সতীৰ্থ আছে, মোৰ সতীৰ্থ দেখুৱাব এই মোৰ পিছফালে থকা এই যুৱকজন, ৰঙা স্পটিং পৰিহিত এই যুৱকজন এনেদৰে বিছনা পৰত সাৰথি কৰি লোৱা হৈছে আৰু দেখাই আছে এই যুৱকজনৰ কাষত ৰৈ আছে তেওঁৰ জ্যেষ্ঠ ভাতৃ আৰু মাতৃ। আৰু এই যুৱকজনৰ মাতৃ আৰু জ্যেষ্ঠ ভাতৃ কেৱল এতিয়া চকুত চকুলো, যিহেতু এই দৰিদ্ৰ পৰিয়ালটো এতিয়া এই যুৱকজনৰ যি দুৰ্ঘটনা সংঘটিত হৈছিল এতিয়া তেওঁলোকৰ যি দৰিদ্ৰতাৰ, যে দৰিদ্ৰতাৰ হেতুকে তেওঁলোকে এতিয়া তেওঁলোকৰ স্বাস্থ্যৰ বাবে, তেওঁলোকৰ ট্ৰিটমেণ্টৰ বাবে এই যুৱকজনৰ বাবে তেওঁলোকে কৰিবলৈ সামৰ্থ্য হোৱা নাই। মই পোনে পোনে দেখুৱাই আছোঁ মোৰ এই যুৱ মোৰ প্ৰতিবেদনত এই যুৱকজনৰ যি এক কৰুণ ঘটনা সংঘটিত হৈছিল আৰু এই ঘটনাটো কেনেদৰে কি সংঘটিত হৈছিল, কি হৈছিল দুবছৰ পূৰ্বে। পোনতে মই তেওঁৰ জ্যেষ্ঠ ভাতৃ আছে, জ্যেষ্ঠ ভাতৃৰ মুখৰ পৰা সেই সবিশেষ কথাটো জানিব যত্ন কৰিম। দুবছৰ পূৰ্বে এটা ভয়াৱহ ঘটনা সংঘটিত হৈছিল, যি ঘটনাত আপোনাৰ ভাইটি পংগুত্ব জীৱন এতিয়া অতিবাহিত কৰিবলগীয়া হৈছে। কি হৈছিল প্ৰথমতে জানিব বিচাৰিছোঁ। পুৱা দিন প্ৰায় 10:15 হৈ আছিলে, সেইটো সময়তে এখন ই মেগী খাবলৈ সোমাইছিলে, তাতে গাড়ী এখন বালিজানৰ হয়, গাড়ীখনে মানে সোমাই মাৰি দিলে, কঁকালত ভাগিছে সম্পূৰ্ণ, মানে একেবাৰে আৰু কি ক'ম আৰু, একো খোজ কাঢ়িব, অকল খোজ কাঢ়িব পাৰে মুঠতে আৰু তেনেকৈ। এতিয়াও চিকিৎসা চলি আছে, চিকিৎসা চলি আছে। তোমাৰ প্ৰপাৰ ট্ৰিটমেণ্ট কৰিব পৰা নাই তোমাৰ? নাই নাই, এই পৰিয়ালটোৱে দৰিদ্ৰতাৰ ক্ষেত্ৰত তেওঁলোকে প্ৰপাৰ ট্ৰিটমেণ্ট অৰ্থাৎ সঠিক তেওঁলোকে চিকিৎসা কৰিব পৰা নাই, যাৰ হেতুকে এই দৰিদ্ৰ পৰিয়ালটোৱে এতিয়া তেওঁলোকৰ জীৱনত সৰগ ভাঙি পোৱা পৰিলক্ষিত হৈছে। মই যুৱকজনৰ কাষলৈ যাম, যুৱকজনৰ আপোনাৰ কাষলৈ আহিছোঁ, যিহেতু এটা আপুনি আপোনাৰ বিছনাখন আপুনি সাৰথি কৰিবলগীয়া হৈছে এতিয়া, কি হৈছিল ঘটনাটো সেই দিনাখন কি ক'ব? খাব সোমাইছিলোঁ মানে ৰাতিপুৱা মানে হৈ মই 10:00 বজাত ডেইলি হৈ থওঁ, সেইটো মুখ ধুব গৈ পিনি চাহ খাব বনাইছিলোঁ, চাহ বনোৱা নাছিলে, মায়ে তেতিয়া অকলে মেগী পেকেট আছে, মেগী পেকেট বনাই খাই লওঁ, মেগী পেকেট খাব বনাব চৌকা জ্বলাইছিলোঁহে, এইফালে গাড়ী জুই জ্বলোৱা মানে এইফালে গাড়ীয়ে মাৰি দিলে। তাৰপৰা আপুনি পঢ়ি আছে কি, কোন ক্লাছত পঢ়িছিলে সেইটো? মই ডিগ্ৰী ছেকেণ্ড ছেমিষ্টাৰ, ডিগ্ৰী ছেকেণ্ড ছেমিষ্টাৰ পঢ়ি আছিলে। এতিয়া আপোনাৰ চিকিৎসা কেনেদৰে চলিছে? চিকিৎসা এতিয়া এই কোঁৱৰ পুখুৰীৰ পৰা দৰৱ বান্ধি থাকে, এই সপ্তাহ সপ্তাহ গৈ থাকে, তাৰপৰা 15 দিনে আপুনি আপুনি এতিয়া খোজকাঢ়িব নোৱাৰে? আপুনি এতিয়া আপুনি চিকিৎসা বিভাগক বা আপুনি স্বাস্থ্যমন্ত্ৰীক বা মুখ্যমন্ত্ৰীক আপুনি কি অনুৰোধ জনাব আপোনাৰ চিকিৎসাৰ ক্ষেত্ৰত? মই মোৰ চিকিৎসা মানে মই আগৰ লিখীয়া কৰিব নোৱাৰিলেও মানে মই যেনে তেনে চলি থকা লিখীয়া কৰি দিব পাৰিলোঁ হৈ যায়। আপোনাৰ চিকিৎসাটো লাগে এতিয়া আপোনাৰ? মই তাকে ভাবিছোঁ, কষ্ট আছে যিহেতু কি কমাইছোঁ, সেইটো পইচাই ধৰ ইয়াক গেমন দলঙলৈ নি থকা হৈছে, তেওঁ সম্পূৰ্ণ সুস্থ হোৱাগৈ নাই আৰু, এতিয়া কঁকালটোৱে তাৰ মেইন মানে মেইন কঁকালৰ হাড়ডালেই পূৰা ভাগি গ'ল, যেতিয়া সম্পূৰ্ণ সুস্থ হোৱা নাই, তাকে ভাবিছোঁ ইয়াক যদি কোনোবা এটা ভালকৈ সুৰক্ষা এটা দিব পাৰে, এখন ভাল কিবা এটা। আপোনালোকৰ জনপ্ৰতিনিধি আছে, জনপ্ৰতিনিধিক সহায় বিচাৰিছিলে? এক্সিডেণ্ট দিনাখনি বিধায়ক আহিলে আমাৰ ঘৰলৈ, আহি এনেই ফটো চটো মাৰিলে মেলিলে গ'ল, তাৰপিছত নেক্সট দিনাখনি ক'ৰবাত সকাম খাবলৈ আহিছিলে, চুৰিয়া চোলা পিন্ধি, তেখেতে এখন গাৰ্ড এজন লৈ আহিছিলে লগত মানে, আৰু তাৰপিছত তেখেতে ক'লে আপুনি বিধায়কক সহায় নাপালে? নাপালোঁ, একো নাপালোঁ, তেখেতে ক'লে দিম বুলি ক'লে, মুঠতে দিম বুলি আচ্ছা এটা দিলে মানে, কিন্তু নিদিলে। ট্ৰিটমেণ্টৰ যুৱকজনৰ চিকিৎসাৰ ক্ষেত্ৰত কিন্তু এই ক্ষেত্ৰত অহৰহ তেওঁলোকে অহৰহ আছু যিকোনো সদস্য আছে, নকচাই আঞ্চলিক যে আছু আছে, তেওঁলোকে অহৰহ চেষ্টা চলাই আছে। মই আছু সদস্য আছে, মই তেওঁলোকৰ কাষলৈ কাষলৈ বিচাৰিছোঁ, যিহেতু আপোনালোকে ঋতুৰাজ কলিতা মই যিজন যুৱক, সেই যুৱকজনৰ চিকিৎসাৰ ক্ষেত্ৰত আপোনালোকে অহৰহ চেষ্টা চলায়, স্বাস্থ্যমন্ত্ৰী মুখ্যমন্ত্ৰী জনপ্ৰতিনিধিকে আপোনালোকে সহায় বিচাৰিছে, এইটো আপোনাক কি ক'ব? নিশ্চিত এটা কথা অতি দুখজনক বিষয় যে আচলতে 2020 চনতে আমাৰ এজন প্ৰতিভাৱান যুৱক, আমাৰ
ছাত্রসংস্থার একাল আমার অতীর্থ রিকোয়েস কলকাতায় পথ দুর্ঘটনা দুর্ঘটনা পতিত হয়েছিল গতি এখন ঘর থাকা অবস্থায় এখন বান্ধ তখন আসলে মহতিয়া পিনে এনেকা ধরনের পঙ্গুলে পঙ্গু জীবন আসলে পরিণত হয়েছে। গতি আমি সেই ঘটনার পিছরপরা আমি একটা কথা সরকার তথা আমার বিভাগীয় স্বাস্থ্য বিভাগ আমি একটা কথা দাবি জানাইছিল আহ্বান জানাইছিল যে অতি শীঘ্রে এই রিকোয়েস কলকাতাক আসলে এই আর্থিকভাবে পিছপরা দরিদ্র পরিয়ালটুক আসলে উন্নত চিকিৎসার জড়িয়ে যাতে সকাহ দিব পারে যাতে সুস্থ অবস্থালে ঘুরি আহ পায় যাতে নিজের স্বাভাবিক জীবন যাত্রা যাতে অটুট থাকে তার বিষয়ে আমি বারম্বার অবগত করেছিল। কিন্তু ওইটার বিষয়ে আমি যাওয়া কেদিনমান আগতে মাননীয় মুখ্যমন্ত্রী মহোদয় এখন আমি স্মারক পত্র প্রেরণ করেছিল যাতে রিকোয়েস কলিতার সম্পূর্ণ চিকিৎসা দায়িত্ব গ্রহণ করে। কিন্তু আজি পর্যন্ত আসলে সরকারে যেদরে আসলে এই যুবকজনের প্রতি সদিচ্ছা আর সদ্ভাবনা দেখাব লাগছিল কিন্তু আজি পর্যন্ত কিন্তু কোনো কারণে পরিলক্ষিত হওয়া নাই। গতি আমি পুনর্বার আপনাদের সংবাদ মাধ্যমের জড়িয়ে আমি মুখ্যমন্ত্রী একটা আহ্বান জানাম যে অতি সোকালে আসলে এই যুবকজনক আসলে যাতে যেহেতু এখন ছাত্র আছিল ইতিমধ্যে শিক্ষা জীবনত ব্যাঘাত হয়েছে গতিহে দুটা বর্ষ আসলে বিছনাতে থাকবল আছে। গতি সম্পূর্ণ এই যাতে শিক্ষার ক্ষেত্রে তখন যাতে আগবাড়ি যাব পায় স্বাস্থ্য যাতে সম্পূর্ণ উন্নত পর্যায়ের যাতে সু ব্যবস্থা হয় তার বলে আমি সম্মানীয় মুখ্যমন্ত্রী আহ্বান জানিছো। আর তারলগে এই যাতে মুখ্যমন্ত্রীগুলো এই পরিয়ালটুক যাতে সহায় করে আসলে মহানুভবতার প্রমাণ দিয়ে তাই আমি কামনা করছো।